ফুলত মালি না হাতত মালি না কিহত মালি না চিলিণ্ডাৰত মালি বাৰু আই ভোট জাকাই দিলি দিলি সেইগিলা বাদ দি যোন জিকাই জিকি থাকো কিন্তু সেই ঘৰৰ লক্ষণ কিনো এই সিমান ভাল দেখা নাই মই এই কইনাটোৰ মানে তিৰিটোৰ তিৰিটোৰ এই যোধে যোধে গোটাই কোনাই কোনাই কেফালৰ মোবাইল টিপি থাকে মোবাইল টিপি থাকে খাবাৰ লগত তলে তলে লাই লিখিবা তোৰো বিশ্বাস পোৱা নাই মই কি কওঁ কি কওঁ মানে চব খানাৰ পৰিয়ালটোৰ কথা সুধিলে সুধি পেলাই তাই তাত আচাৰটো লিপি নহয় মানে ঘৰ এখনৰ আচল মানুহটো হ'ল মেইন মানুহ হ'ল বোৱাৰীজনী বোৱাৰীজনীৰ কথা কুলক্ষণী মই গম পাইছো ঘৰখন ভাঙবো মোৰ যেনেকে ঘৰখন ভাঙিলা হৃদয় ঘৰখন ঘৰখন ভাঙবো গতিকে সময় থাকোঁতে বেলেগ এটা আনি সেই নিগিনা আলাই দিব নাই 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 ছোৱালী বহুত আছে মই বিশ্বাস কৰা নাই তোকে মই বিশ্বাস কৰা নাই নাই নহয় জুয়েল বেয়া হলেও মাকটোতো ভাল মাক ভাল মাকৰ লগতো আইৰ বহুত ভাল এটা হেৰি আছে সম্পৰ্ক এটা আছে অ মই টাইম টেবুল মিলি যাম যা এই নহয় টাইম টেবুল লাগে এতিয়া যা বুজিছানে হা এতিয়া যা চাহ খাব ধুনীয়াকৈ খাই দি কথাখিনিও পাতিয়া অ নেকি ধুবে নোৱাৰি কি হৈছে কইনাটোৰ লটি লেখন কেনে মই কৈছো লটি লেখন ইমান ভাল দেখা নাই বাপা কেউ খৰা মোবাইল টিপি থাকে ঠেলা মাৰি দে ওচৰত দি গেলি মোৰ একে চাহে নোহোৱা হৈছে সেইকাৰণে কৈছে এই চৈটো ৰাখি ফেলা এতিয়া মোৰ কি হৈছে কব পৰা নাই ঘৰখনত কি সুমিছে সেইটো কথা নকৰো এটা কাম কৰিম আমি গম পাইছে নাই তাইক মই কম এতিয়া মই দুদিনমানৰ কাৰণে গোটেই ইয়াৰ পৰা যাম ওলাই যাম ভাল চাকৰি এটা পাইছো কৈ ফালে নাযাওঁ তাইক নকবি এইটো কথা আমি তই মই বুজাই বুজি হৈ থাকিম হে তাইক কি কৰি চাই থাকিবি তাই লেটি লেখি তাই গালি চালি একো নাপায় বুঢ়াকে মৰম চৰম কৰি কথাখিনি ওলাও পাৰা যদি গম পাবা নিদিলে হ'ল আমাৰ বুজা বুজিটো আহিবি দেই কবাত আকৌ এইফালে গৈছে কাম পাতিও থাকে নহয় কাম পাতিও থাকে কাম নাপাতে দেউতা এতিয়া মোবাইলত লাগছি না কি কথা কি বাৰ্তা আমি এইখিনি উলিয়াব লাগে কি মৰম লগা চলি ইমান লটো বটো খেলি আছে ক'বা নোৱাৰো ভাই কোনো কি বেয়া পাল্লা হয় কোনো কি বেয়া চলি এতিয়াহে অলপ খিনিছো ধৰ বিয়া হোৱাৰ পৰা মানুহখিনি অলপ হৃষ্ট পুষ্ট আছিলো আগতে এতিয়া বাৰু চিন্তা ভাৱনা বহুত কথা বহুত কথা চলি বাপকা বাপকা হয় দেচোন বাৰু
এতিয়া মই চিন্তা কৰিছো মই এতিয়া কি কৰো কি উপায় নহয় হৈছে একো বেমাৰ হোৱা নাই জানো বেছি নহয় মনে মনে উলিয়া বুঝছে বেয়া খেলখান আমি খেলবা লাগবো বুঝছে নে নাই বতৰটো দেখোন গুলা গুলি তো চিয়ে খাই কিহৰ চিন কবা নোচোৱা ভাই মই ভাল দেখা নাই দেই মানে মই পটকে চাকৰি এটা তালৈ যাব লাগবো আজি ফোন কৰিলা আজি বৈ বৈ কবা নোৱাৰা দে মোৰ ইয়াত যাব লগা হ'ল এতিয়া চাকৰি কথা চলিটো ডাঙৰ হৈ আছে হয়নে নহয় আই দে কি কৰবি মোৰো দুখ লাগিছে ঘৰ খান এৰি যাবা কেইদিনমান মানে কিমান বা দিন লাগে এতিয়া চাকৰি কথা জান দে বাবা মই চাকৰি পাইছো নহয় তোমাৰ ডাঙৰ মানুহ চলি যাওঁতে কান্দিছে আই মোৰ মই বেছিদিন নকৰো বাৰু মই আহিবলগীয়া চেষ্টা কৰিম চাকৰি পেৰে কলটা আহিম দে কাজিয়া পেচাল নকৰিবি দে অবা থাকবি দে অ ভাই কৃষ্ণ পানী দি খুচা এতিয়া পানী দিব লগা হৈছে ৰ কিয় মাৰা কওক গেল এই মায় আছে ঘৰতে দে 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 হেৰি এই তোক এটা কথা সুধিব পাই আছো মই নকওঁ দিয়া কেছটো কিমানখিনি আগবাঢ়িছে তোৰ কিমানখিনি মানে হে কি বৈ দে এইটো বাকী ঔষধ বে প্ৰমাণ আহি গেছি নহয় মোক কৈছো নে একদম ডেঞ্জাৰ বৈ ফোনৰ উপৰি ফোন ফোনৰ উপৰি ফোন বাপেকে এতিয়া হাত বা নোৱাৰিছো মুঠ বা নোৱাৰিছো খাব নোৱাৰিছো ফোনে ফোন বঢ়িয়া শুনিছা ভেলুৱা একদম ধুনীয়া হ'ল আমাৰ কেছটো এক মিনিট হা আহিল গৌৰাইছিল তুমি কি কৈছা তুমি কি কৈছা নাই নাই নেকি কুকিল চাকৰি পাইছি মই যাম নেকি সঁচা নেকি বুঢ়ী বুঢ়ী ওলাই মই যাই আছো যাই আছো যাই আছো যাই আছো হয় কি কি ওলাই মাতছি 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 তই যা তই তাৰ আহি যা শুনছে না একে নিগিনি কৰ গেল সি বোলে চাকৰি বোলে হ'ল হে চাকৰি পালা বোলে হঠাতে চাকৰি পালা কি বা চাকৰি পালা এটা যি পালি পালে গেল ঘৰৰ পৰা এটা কথা কিন্তু কি ধৰি লোৱা মোক পাহৰি নাযাবি দে কিন্তু তই আৰে ভাই তই মোৰ দোষ না আৰু তাক আনিবৰ কাৰণে এইবিলাক কৰা নাই নহয় ধ্বংস কৰ ভাই ধ্বংস কৰ
মোক পাহৰি কিনি কথা বেয়া আছে নকৰো আৰু ভাই ধৰা মতেতো নামটো কমে কবি দে ঐ কবি দে মই যাওঁ নেকি তই যা কৃষ্ণ চি চি টিভি যায় নহয় একে ঘুমিটিত পৰিলি যায় তাৰ চিঙা মানুহ থাকা।